মেডিকেল কলেজ আমি কেইবাবাৰো আহিছোঁ, আপোনালোকে পাইছে সদায় জানে। এই তিনিচুকীয়া মেডিকেল কলেজখন আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ইচ্ছাই এইবাৰ আমি আৰম্ভ কৰিম। আৰু আৰম্ভ কৰাৰ যিখিনি প্ৰক্ৰিয়া আমি আৰম্ভ কৰিছোঁ, NMC-ত আমি এপ্লাই কৰিছোঁ, যিকোনো মুহূৰ্তত ইয়ালৈ ইনস্পেকশ্যন আহিব, তাৰ আমি প্ৰস্তুতিৰ কাৰণে সকলোখিনি কাম কৰিছোঁ। আৰু আমি আশা কৰিছোঁ আমাৰ যিখিনি প্ৰস্তুতি সম্পূৰ্ণ হৈছে, NMC-য়ে ইনস্পেকশ্যন কৰিলে আমি এইবাৰ এইখন মানে আৰম্ভ কৰিব পৰা অনুমতি আমি নিশ্চয় পাম। কাৰণ আমাৰ যিখিনি ইয়াত প্ৰয়োজনীয় ব্যৱস্থা সকলোখিনি আমি সম্পূৰ্ণ কৰিছোঁ, আৰু সেইটো আমাৰ প্ৰবল আশা এইবাৰ ইয়াত নতুনকৈ 100 MBBS ষ্টুডেণ্ট এডমিশ্যন হ'ব, আৰু হস্পিটেল হিচাপে চিকিৎসালয় হিচাপেও কাম কাজ ইতিমধ্যে আৰম্ভ হৈছে। সেইখিনি সম্পূৰ্ণভাৱে ৰাইজৰ সেৱাৰ কাৰণে আমি আগবঢ়াব পাৰিম। কেতিয়া মানে মুকলি হোৱাৰ সম্ভাৱনা আছে? ন ন মুকলিটো ইতিমধ্যে হৈছেই, তাৰমানে OPD আৰম্ভ হ'ল, IPD মানুহ তাত পেচেণ্ট আছে, দুই এদিনতে অপাৰেশ্যন হ'ব মানুহ, সেইমতে চিকিৎসা সেৱাটো সম্পূৰ্ণভাৱে আমি আৰম্ভ কৰিয়ে দিছোঁ। এতিয়া পাঠ্যক্ৰমটো আৰম্ভ কৰিবলৈ আমাক নেশ্যনেল মেডিকেল কাউন্সিলৰ মানে অনুমতি লাগিব, আৰু সদায় ছেপ্টেম্বৰ মাহত এডমিশ্যন হয়। আমি আশা কৰিছোঁ যে এইবাৰ ছেপ্টেম্বৰ মাহত যেতিয়া এডমিশ্যন হ'ব, আমি ইয়াত নিশ্চয় 100 জন ছাত্ৰ ছাত্ৰীৰ আমাৰ অনুমতি থাকিব, আৰু 100 জন ছাত্ৰ ছাত্ৰীক আমি ইয়াতে মানে পাঠদান কৰিব পৰাকৈ আমি কাম আৰম্ভ কৰিব পাৰিম। মেডিকেল কলেজ আমি কেইবাবাৰো আহিছোঁ, আপোনালোকে পাইছে সদায় জানে। এই তিনিচুকীয়া মেডিকেল কলেজখন আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ইচ্ছাই এইবাৰ আমি আৰম্ভ কৰিম। আৰু আৰম্ভ কৰাৰ যিখিনি প্ৰক্ৰিয়া আমি আৰম্ভ কৰিছোঁ, NMC-ত আমি এপ্লাই কৰিছোঁ, যিকোনো মুহূৰ্তত ইয়ালৈ ইনস্পেকশ্যন আহিব, তাৰ আমি প্ৰস্তুতিৰ কাৰণে সকলোখিনি কাম কৰিছোঁ। আৰু আমি আশা কৰিছোঁ আমাৰ যিখিনি প্ৰস্তুতি সম্পূৰ্ণ হৈছে, NMC-য়ে ইনস্পেকশ্যন কৰিলে আমি এইবাৰ এইখন মানে আৰম্ভ কৰিব পৰা অনুমতি আমি নিশ্চয় পাম। কাৰণ আমাৰ যিখিনি ইয়াত প্ৰয়োজনীয় ব্যৱস্থা সকলোখিনি আমি সম্পূৰ্ণ কৰিছোঁ, আৰু সেইটো আমাৰ প্ৰবল আশা এইবাৰ ইয়াত নতুনকৈ 100 MBBS ষ্টুডেণ্ট এডমিশ্যন হ'ব, আৰু হস্পিটেল হিচাপে চিকিৎসালয় হিচাপেও কাম কাজ ইতিমধ্যে আৰম্ভ হৈছে। সেইখিনি সম্পূৰ্ণভাৱে ৰাইজৰ সেৱাৰ কাৰণে আমি আগবঢ়াব পাৰিম। কেতিয়া মানে মুকলি হোৱাৰ সম্ভাৱনা আছে? ন ন মুকলিটো ইতিমধ্যে হৈছেই, তাৰমানে OPD আৰম্ভ হ'ল, IPD মানুহ তাত পেচেণ্ট আছে, দুই এদিনতে অপাৰেশ্যন হ'ব মানুহ, সেইমতে চিকিৎসা সেৱাটো সম্পূৰ্ণভাৱে আমি আৰম্ভ কৰিয়ে দিছোঁ। এতিয়া পাঠ্যক্ৰমটো আৰম্ভ কৰিবলৈ আমাক নেশ্যনেল মেডিকেল কাউন্সিলৰ মানে অনুমতি লাগিব, আৰু সদায় ছেপ্টেম্বৰ মাহত এডমিশ্যন হয়। আমি আশা কৰিছোঁ যে এইবাৰ ছেপ্টেম্বৰ মাহত যেতিয়া এডমিশ্যন হ'ব, আমি ইয়াত নিশ্চয় 100 জন ছাত্ৰ ছাত্ৰীৰ আমাৰ অনুমতি থাকিব, আৰু 100 জন ছাত্ৰ ছাত্ৰীক আমি ইয়াতে মানে পাঠদান কৰিব পৰাকৈ আমি কাম আৰম্ভ কৰিব পাৰিম।